নমস্কাৰ মই অমৃত প্ৰাণে আপোনালোক সমূহ দৰ্শকক স্বাগতম জনাইছো আমাৰ বিশেষ অনুষ্ঠান এমেজেষ্টিক জাৰ্ণি উইথ CSMI লৈ ইফ ইউ ৱৰ্ক হাৰ্ড ইউ উইল সাকসেস কথাটো তাৎপৰ্যপূৰ্ণ আৰু এক জ্বলন্ত উদাহৰণস্বৰূপে আমাৰ এই CSMI পৰিয়ালত জিলিকি আছে এজন ব্যক্তি যিজন ব্যক্তিৰ ব্যক্তিত্বই প্ৰত্যেককে আকৃষ্ট কৰে সেইজন ব্যক্তি আন কোনো নহয় আমাৰ পৰিচিত এজন সফল ছিনিয়ৰ ব্ৰাঞ্চ মেনেজাৰ মিষ্টাৰ ফুলেন চন্দ্ৰ ৰাভা দাৰে আপোনাক স্বাগতম জনাইছো আমাৰ এই বিশেষ অনুষ্ঠান এমেজেষ্টিক জাৰ্ণিত CSMI লৈ নমস্কাৰ আপোনালৈ কেইটামান সৰু প্ৰশ্ন আছে বৰ্তমান আপুনি আপোনাৰ পৰিচয়টো দাঙি ধৰক মোৰ নাম শ্ৰী ফুলেন চন্দ্ৰ ৰাভা মোৰ গাঁও মাটাইঘাৰ মিলনপুৰ ডাকঘৰ মাটাইঘাৰ ডিষ্ট্ৰিক্ট কামৰূপ অসম পিন নম্বৰ 7811200 তো মোৰ দেউতাৰ নাম লেপান চৰণ ৰাভা মা আৰতি ৰাভা তো মোৰ শিক্ষাগত জীৱন আৰম্ভ হৈছিলে প্ৰাইমাৰী স্কুলত কলেজীয়া শিক্ষা আৰম্ভ হৈছিলে দক্ষিণ কামৰূপ মহাবিদ্যালয় সমাপ্ত কৰি বৰ্তমান এই কোম্পানীত কৰ্মৰত হিচাপে আছো হয় মহোদয় আপুনি CSMI পৰিয়ালৰ লগত কেতিয়াৰ পৰা জড়িত হৈছে মই CSMI পৰিয়ালৰ লগত যিহেতু 2014 চনৰ ফেব্ৰুৱাৰী মাহৰ 17 তাৰিখে জইনিং কৰিছিলোঁ তেতিয়াৰ পৰা বৰ্তমানলৈ যিহেতু এতিয়া কৰ্মৰত হিচাপে আছো ধন্যবাদ ডাঙৰীয়া আপুনি CSMIৰ প্ৰথম দুৱাৰডলিত যিটো খোজ দিছিলে তেতিয়াৰ অনুভৱ আৰু বৰ্তমান আপুনি এজন ছিনিয়ৰ ব্ৰাঞ্চ মেনেজাৰ হিচাপে এতিয়াৰ অনুভৱৰ মাজত পাৰ্থক্য কি দেখা পায় চ' প্ৰথম যেতিয়া নেকি CSMIত আহিছিলোঁ তেতিয়াৰ অনুভৱ আছিলে যিহেতু সম্পূৰ্ণ এটা পৃথক অনুভৱ আছিলে কাৰণ মই এজন মেনেজাৰ হ'বলৈ আহিছোঁ এজ এ মেনেজাৰ হিচাপে মই ভাল ধৰণে এটা সংস্থাপন পাইছোঁ বুলি আহিছিলোঁ কিন্তু আহি দেখা পালোঁ যিহেতু প্ৰথম যেতিয়া নেকি ট্ৰেইনাৰ যিজন নেকি ট্ৰেইনাৰ আছিলে মিষ্টাৰ জ্যোতিষৰ ছাৰ তেখেতে যেতিয়া নেকি মোক লৈ গ'লে মেনেজাৰ এজনৰ প্ৰশিক্ষণ দিবৰ কাৰণে তেতিয়াৰ অনুভৱ এটা নিগেটিভ অনুভৱ আহিছিলে যে নিগেটিভ থিংকিং আহিছিলে কাৰণ মেনেজাৰ এজন হ'বৰ কাৰণে সম্পূৰ্ণৰূপে 4-5 কিলোমিটাৰ আমাক ৰাস্তা খৰচ কৰাই দিছিলে তো যাৰ কাৰণে এটা অনুভৱ হৈছিলে মেনেজাৰ এজন হ'বলৈ হ'লেনো এইবোৰ কাম কৰিব লাগে আকৌ তেতিয়া সম্পূৰ্ণৰূপে তেখেতে কোনো ধৰণৰ কথা জনাই দিয়া নাছিলে বেগ এটা লৈ গৈছিলে বেগত কি আছে তাকো বুজাই দিয়া নাছিলে তো তেতিয়া অনুভৱ হৈছিলে বেগত কি আনিছে আৰু ক'লৈ গৈ আছো তো এটা সম্পূৰ্ণৰূপে কি হৈ গৈছিলে মনত এটা খগজাৰ ভাৱ লৈ গুচি গৈছিলে যেতিয়া নেকি গাঁও পালোঁগৈ গাঁৱত যেতিয়া নেকি মানুহ এঘৰত ইন্ট্ৰডাকশ্যন দিলে প্ৰডাক্টৰ বিষয়ে সম্পূৰ্ণৰূপে কথা বুজাই দিলে তেতিয়াহে গম পাওঁ যে বেগত প্ৰডাক্ট লৈ আহিছে তেতিয়া অনুভৱ এটা হৈছিলে এটা মাৰ্কেটিঙৰ কাম কৰিব আহিছোঁ নেকি তেতিয়া থিংকিং আছিলে মোৰতো কোনো ধৰণৰ এতিয়া মোৰ এনেকুৱা নহয় যে আগতে মাৰ্কেটিং কৰাৰ এক্সপেৰিয়েঞ্চ আছে কোনো ধৰণৰ এক্সপেৰিয়েঞ্চ যিহেতু নাই তো মোৰ অনুভৱ হৈছিলে মই এইটো কাম কৰিব নোৱাৰিম যিহেতু মই মেনেজাৰ হ'বৰ কাৰণে আহিছিলোঁ কিন্তু ইয়াত আহি দেখিছোঁ সম্পূৰ্ণ বিপৰীত প্ৰডাক্ট চেল কৰিব আহিছোঁ তো যেতিয়া নেকি মই সেই দিনাখন আহিলোঁ অফিচত ৰিটাৰ্ণ আহিলোঁ অহাৰ পাছত ছাৰজনে বহুতখিনি কথা বুজালে যে আমি একচুৱেলি কোনো ধৰণৰ প্ৰডাক্ট মাৰ্কেটিং কৰিব যোৱা নাই তাৰ এটা নলেজ পাবৰ কাৰণে গৈছোঁ তো মেনেজাৰ এজন হ'বৰ কাৰণে যিখিনি নেকি আমাক আউট নলেজ লাগে আউট নলেজখিনিতো অফিচত বহি বহি ল'ব নোৱাৰি তো ফিল্ডত যাবই লাগিব মানুহৰ লগত কথা পাতিবই লাগিব নানান ধৰণৰ মানুহক লগ পাবা নানান ধৰণৰ মানুহৰ পৰা নানান ধৰণৰ কথা সম্পূৰ্ণৰূপে শিকিব পাৰিবা তো সেই শিক্ষাৰ জৰিয়তে এটা ব্ৰাঞ্চ এখন ডিষ্ট্ৰিক্টত ভাল ধৰণে পৰিচালনা কৰিব পাৰিবা তো ঠিক তেনেকুৱাকৈ যেতিয়া বুজাই দিলে এটা নিজৰ মনত পজিটিভ থিংকিং আহিলে হয় চাগে যাৰ কাৰণে আজি বা ছিনিয়ৰ ছাৰসকলে আজি অফিচ চলাই আছে তো সেই থিংকিংটো লৈয়ে মই কাউণ্টৰ কৰি গৈ আছিলোঁ বা আগবাঢ়ি গৈ আছো তো যেতিয়া বৰ্তমান মেনেজাৰ হৈ গম পালোঁ যিহেতু ছাৰ তেতিয়াৰ অনুভৱটো আছিল সম্পূৰ্ণ বিপৰীত আছিলে এতিয়া যিখিনি পাবলৈ মই হেঁপাহ আছিলে তাতকৈ এতিয়া বেছি পাইছোঁ কাৰণ কিহৰ কাৰণে কাৰণ সেই ট্ৰেইনিংটো যদি সিদিনাই নকৰিলোহেঁতেন আজি হয়তো এই সময়খিনিত বা যিটো নেকি পজিশ্যনত আছোঁ এই বস্তু নাপালোহেঁতেন তো সম্পূৰ্ণ যিহেতু এই সময়খিনিত যদি আমি ক'বলৈ যাওঁ যিবোৰ নেকি ট্ৰেইনাৰ আছে বা যিবোৰ নেকি প্ৰশিক্ষণ লৈ আছে তেওঁলোকে সম্পূৰ্ণৰূপে যিটো নিজৰ ডিউটি প্ৰথম অৱস্থাত যিটো নেকি মেইন গুৰিটো যদি ভাল ধৰণে শিকি আহে ভাল ধৰণে আগবাঢ়ি আহিব পাৰিব বুলি মই ভাবি লৈছোঁ ধন্যবাদ ডাঙৰীয়া আপুনিতো ফিল্ড ৱৰ্কিং কৰিছিলে সেই ফিল্ড ৱৰ্কিঙৰ ডিউৰেশ্যনত আপোনাৰ আল্টিমেট গ'ল সম্বন্ধে ধাৰণা কেনেকুৱা ধৰণে আছিলে হয় মই ফিল্ড ৱৰ্কিং কৰিছিলোঁ তো সেই সময়ৰ ধাৰণা মোৰ এনেকুৱা আছিলে যিহেতু প্ৰথম অৱস্থাত যেতিয়া নেকি মই ফিল্ডত গৈছিলোঁ বা ট্ৰেইনাৰজনে যেতিয়া লৈ গৈছিলে প্ৰথম দিনাখন
প্ৰথম তিনিদিনটো তেখেতে বাৰু ভাল ধৰণে শিকাই দিছিলে চাৰি নম্বৰ দিনাখন মই অকলে পঠিয়াইছিলে যেতিয়া নেকি অকলে মই ফিল্ডত গৈছিলোঁ বা মানুহৰ ঘৰত সম্পূৰ্ণৰূপে যেতিয়া নেকি গৈছিলোঁ প্ৰথম দিনাখনেই মোৰ সম্পূৰ্ণ এটা অনুভৱ আহিছিলে যে যেতিয়া প্ৰথম তেওঁলোকৰ গেট পাইছিলোঁ তো সেই সময়খিনিত কি হ'লে যে মানুহ এজনী মহিলা মানুহে ওলাই আহিলে আহি কি কৰিলে যে সম্পূৰ্ণৰূপে ভাইটি তুমি নাহিবা একো বস্তু নালাগে নাচাওঁ যোৱা তেওঁলোকে কৈ মোক ৰখাই দিলে তেতিয়া মোৰ মনত বহুতখিনি নানান ধৰণৰ নিগেটিভ থিংকিং আহিছিলে কি কৰিম এতিয়া মানুহজনে ডাইৰেক্টলি নালাগে নাচাওঁ বা আহিব নালাগে বুলি ক'লে মোৰ মনটো বহুত দুখ লাগিছিল কাৰণ ইয়াৰ কাৰণে প্ৰথম দিনাখনে প্ৰথম যিজন ব্যক্তিয়ে নেকি মোক ঠিক তেনেকৈ ক'লে ভৱিষ্যতে বা কি হ'ব প্ৰথম দিনাখনেই মোৰ নিগেটিভ থিংকিং আহি গৈছিলে মই চাগে এই কামটো কৰিব নোৱাৰিম নেকি তথাপিও যিহেতু ইমান দূৰ ভাগৰীয়াত ভাগৰ লাগি গৈছিলে যিহেতু খোজকাঢ়ি কাঢ়ি যেতিয়া নেকি মানুহজনক বা মহিলাগৰাকীক ক'লো যে বাইদেউ পানী এগিলাচ খুৱাব পাৰিব নেকি বা দিব পাৰিব তেতিয়া সেই মানুহজনে লাহেকৈ জ্ঞাত ক'লে ঠিক আছে পানী খাবা কিন্তু একো বস্তু নালাগে ঠিক আছে হ'ব পানী খাবৰ কাৰণে বুঢ়াকে যেতিয়া নেকি ক'লো সুন্দৰভাৱে বহিবলৈ দিছে মানুহগৰাকীয়ে ভাল ব্যৱহাৰো কৰিছে যেতিয়া নেকি পানী দিলে খালোঁ খোৱাৰ পাছত অকণমান সময় তাতে জিৰণি ল'লোঁ বা বহি থাকিলোঁ তেতিয়া সেই মানুহগৰাকীয়ে নিজেই মোৰ ক'ৰ পৰা আহিছোঁ বা ক'ত ঘৰ সেইবোৰ বিষয়ে জানিবলৈ আগ্ৰহী হ'লে যেতিয়া নেকি আগ্ৰহী হৈ তেখেতে মোক সুধিলে যে ভাইটি তোমাৰ ঘৰ মই সম্পূৰ্ণৰূপে পৰিচয় দিলোঁ এতিয়া বৰ্তমান ক'ত আছোঁ কিহৰ কাৰণে যাবলগীয়া হৈছে সেইখিনি গোটেইখিনি বিৱৰি যেতিয়া নেকি ক'লোঁ তেওঁলোকৰ ল'ৰা ছোৱালী আছে নে নাই যেতিয়া সুধিলোঁ সোধাৰ লগে লগে তেওঁলোকৰ মনত কুৱেশ্যন উদয় হ'ল যিহেতু তেওঁলোকৰো মোৰ সমবয়সীয়া ল'ৰা এজন আছে বা পঢ়া শুনা কৰিব এনেই চাকৰি বিচাৰিছে দৌৰি বা চাকৰি পোৱা নাই এনেই বেকাৰ হৈ আছে আৰু তেখেতে সুধিলে যিহেতু তুমি কি কৰি আছা কি কৰা নাই মই যিহেতু জনাই দিলোঁ এটা কম্পিউটেট বা এনেকৈ জইনিং কৰিছোঁ যাৰ কাৰণে মই আজি আপোনালোকৰ ঘৰত আহিবলগীয়া হৈছে তো তেতিয়া সুধিলে যে কিহৰ জব তো তেতিয়া মই জনাই দিলোঁ যিহেতু এজন ব্ৰাঞ্চ মেনেজাৰ হিচাপে ট্ৰেইনিং কৰি আছোঁ তো ব্ৰাঞ্চ মেনেজাৰ এজন হ'বলৈ হ'লেতো আমাক সম্পূৰ্ণৰূপে কোৱালিটিৰ প্ৰয়োজন হয় তো আমি কোৱালিটি অকল বা থিয়ৰিৰ পৰা বা অফিচত বহি বহি কোনো ধৰণৰ কোৱালিটি দিব নোৱাৰোঁ তো যিহেতু আমাক সম্পূৰ্ণৰূপে কি হয় আউট নলেজৰ প্ৰয়োজন হয় সেই আউট নলেজটো পাবৰ কাৰণে আজি আপোনালোকৰ ঘৰলৈ আহিবলগীয়া হ'ল তো যাৰ কাৰণে আপোনালোকৰ যে ঘৰত আহিছোঁ এনেইতো আপোনালোকৰ লগত কোনো বিষয় নোহোৱাকৈ কথা পাতিব নোৱাৰোঁ তাৰ কাৰণে বিষয় হিচাপে আমাৰ আয়ুৰ্বেদিক মেডিচিনৰ লগত সম্পূৰ্ণৰূপে কথা পাতিবলৈ পঠিয়াইছিলোঁ তো আপুনি যিহেতু নালাগে নাচাওঁ বুলি মোক কৰাই থ'লে আপোনাকনো কি কওঁ তো তেতিয়া ক'লে যে সেই ব্যক্তিজনে মহিলাগৰাকীয়ে ক'লে যে ভাইটি কি কি আনিছে তো মই যিহেতু সুবিধা পালোঁ যিহেতু ছাৰজনে গোটেইখিনি ডিটেইলছ বুজাই দিছে কোনটো প্ৰডাক্ট বা কিহৰ কাৰণে কাম কৰে তেতিয়া সম্পূৰ্ণৰূপে তেখেতক যেতিয়া বুজাই দিলোঁ বা মোৰ কথাখিনি সম্পূৰ্ণ বুজি পালে যদিও বা তেওঁলোকক প্ৰয়োজন হৈছিল নে নাই সেইটো মই নাজানো কিন্তু মোৰ কথাখিনি সম্পূৰ্ণৰূপে তেওঁ শুনাৰ পাছত এটা মেডিচিন ৰাখি দিলে প্ৰথমটো দিনত মোৰ তেতিয়াই অনুভৱ হৈছিলে যে চোৱা মানুহৰ এজনৰ কেনেকুৱা নিগেটিভ থিংকিং থাকে প্ৰথম অৱস্থাত তেওঁ যদি আমি ভাল ধৰণে কথা পাতোঁ তো নিশ্চয় মানুহজনে বুজি পাব মই যদি নালাগে নাচাওঁ কৰাৰ লগে লগে খং কৰি যদি উভতি আহিলোহেঁতেন হয়তো সেই প্ৰথমটো মোৰ দিনৰ প্ৰথমটো যিটো নেকি প্ৰডাক্ট মই দিব নোৱাৰিলোহেঁতেন তেতিয়াই মোৰ সম্পূৰ্ণৰূপে কি হৈ গ'লে যে মোৰ মনত এটা উৎসাহ আহিলে যেনেকুৱাই মানুহ নহওক কিয় সম্পূৰ্ণৰূপে আমি যদি ভাল ধৰণে কথা পাতোঁ মানুহবোৰে আমাক ৰেচপেক্ট দিব কথা পাতিব এইটো থিংকিং লৈ মই সেই দিনাখনৰ পৰা ভাল ধৰণে এটা দুটা তিনিটা এনেকুৱাকৈ ল' এভাৰেজ ফ'ল' কৰি মই কথা পাতিলোঁ হয় প্ৰত্যেক মানুহৰে প্ৰব্লেম থাকিলেও বস্তু নল'ব পাৰে কিন্তু আমিতো ক'ব নোৱাৰোঁ কোনে বস্তু হয়নে তো তাৰ কাৰণে মই কি কৰিলোঁ যে ল' এভাৰেজ ফ'ল' কৰি সম্পূৰ্ণৰূপে 15-20 ঘণ্টা যেতিয়া নেকি মানুহৰ লগত কথা পাতিলোঁ মই প্ৰথম দিনাৰ পৰাই সম্পূৰ্ণ আত্মা প্ৰদান চেলেঞ্জ কৰিব পাৰিছিলোঁ তো সেইদিনাৰ পৰাই এটা উৎসাহ আহিলে হয় মানুহৰ লগত যদিহে মই 15-20 জন মানুহক যদি লগ কৰোঁ তেতিয়া আত্মা প্ৰডাক্ট হয় নিশ্চয় আকৌ যদি দুনাই কি কৰিব পাৰোঁ যে বেছিকৈ লগ কৰিব পাৰোঁ টাইম দিব পাৰোঁ নিশ্চয় বেছিকৈ আমি শ্বেয়াৰ কৰিব পাৰিম লাষ্ট ট্ৰেইনিংটো মই ভাল ধৰণে সমাপ্ত কৰিব পাৰিম এই মই যিটো নেকি প্ৰথম অভিজ্ঞতাৰ পৰাই মই এইটোৱেই বুজি পালোঁ যিহেতু সকলো মানুহে প্ৰথম অৱস্থাত নিগেটিভ থিংকিঙে লয় তো নিগেটিভ থিংকিংটো ল'বই যি যদিহে আমি বুজাই ক'ব নোৱাৰোঁ তেতিয়াহ'লে সদায় সেই নিগেটিভ থিংকিং ৰাখি আন 10 জনকো তেওঁলোকে ৰিটাৰ্ণ পঠালেহেঁতেন
মই যেহেতু তেওঁক সম্পূৰ্ণৰূপে বুজাই ক'লো হয়তো তেওঁ বুজি পাইছে যে যাৰ কাৰণে বা মোক যদি নেগেটিভ থিংকিঙত ভাবিও লৈছিলে নিশ্চয় তেওঁ পিছত কি কৰিলে যে পজিটিভ থিংকিঙে তেওঁৰ ঘৰত ল'ৰা ছোৱালী যিহেতু আছে তেওঁৰ ল'ৰা ছোৱালীও হয়তো কেতিয়াবা ট্ৰেইনিঙৰ মানুহ যাব পাৰে বা তেওঁৰ ল'ৰাটো মোৰ লেখাকৈ কাম কৰিবলগীয়া হ'ব পাৰে এই থিংকিং ভাবি লৈয়ে তেখেতে চাগে মোৰ মেডিচিনত ল'লে তো সেই প্ৰথম অৱস্থাৰ যিটো নেকি তেওঁৰ প্ৰডাক্টটো যেনেকুৱাকৈ মোক গ্ৰহণ কৰিলে মোৰ সেই মমেণ্টটো আজিও ৰিয়েলাইজ হয় যদি সেই মানুহজনে যদি মোক যদি প্ৰডাক্টটো নলৈ যদি ৰিটাৰ্ণ পঠিয়ালেহেঁতেন হয়তো মই নিগেটিভ থিংকিং লৈ আজি হয়তো এই পজিশ্যন নাপালোহেঁতেন হয় তো তাৰ কাৰণে মই তেখেতক ধন্যবাদ দিছোঁ ধন্যবাদ মা হয় আপুনি চি এছ এম আইত কৰ্ম কৰি থকা সময়ত মানে যেতিয়া আপুনি জইনিং কৰিছিলে তাৰ পাছৰ পৰা কেতিয়াবা আপুনি হতাশ হৈছিল নেকি আৰু যদি হৈছিল হতাশ তেতিয়া নিজক কেনেকৈ নিয়ন্ত্ৰণ কৰিছিল হয় মই প্ৰথম দিনাখনেই হতাশ হৈছিলোঁ যিদিনাখন যিহেতু প্ৰথম অৱস্থাত মই মেনেজাৰ এজন হ'বৰ কাৰণে আহিছিলোঁ তো মেনেজাৰ এজন হ'বৰ কাৰণে আহি যেতিয়া নেকি প্ৰথম অৱস্থাত ট্ৰেইনিঙত লৈ গ'লে মই একো বিষয়ে গমেই পোৱা নাছিলোঁ তো মেনেজাৰ এজন হ'বলৈতো ইমানখিনি যে কষ্ট কৰিব লাগে মই সেইটো সপোনতো ভবা নাছিলোঁ যিহেতু মেনেজাৰ হ'বলৈ আহিছোঁ অফিচতে ডাইৰেক্টলি কাম হ'ব লাগে মই সেইটো ভাবিছিলোঁ তো যেতিয়া প্ৰথম দিনাখন লৈ গ'লে ফিল্ডত লৈ যোৱাৰ পাছত যেতিয়া নেকি প্ৰডাক্ট চেলিঙৰ ওপৰত মোক শিকাবলৈ ধৰিলে কেনেকুৱাকৈ মানুহক লগ ধৰিব লাগে কেনেকুৱাকৈ কাম কৰিব লাগে তেতিয়াও হতাশ হৈছিল কাৰণ মেনেজাৰ এজনৰতো এইবোৰ কাম নহয় মোৰ নানান ধৰণৰ থিংকিং আহিছিল তেতিয়া মইতো এই কামটো কেতিয়াও কৰা নাই বা মই কৰিব পাৰিম নে নোৱাৰিম মোৰ দ্বাৰাই নহ'ব তো ঠিক তেনেকুৱা এটা মোৰ মনত নিগেটিভ থিংকিং আহিছিলে তো তথাপিও ভাবিছোঁ যিহেতু ঘৰত এটা মা বা ভাইটি দাদা ইহঁতক কথা এটা দি থৈ আহিছিলোঁ এজন মেনেজাৰ হ'ম বুলি তো তাৰ কাৰণে মই ভাবিলোঁ কেইদিনমান কৰিছোঁ কি আছে ভিতৰত সকলোৱে যিহেতু মেনেজাৰ হ'বৰ কাৰণে আহিছে সকলোৱে ট্ৰেইনিং কৰি আছে তেওঁলোকে যদি নিগেটিভ হোৱা নাই মই কিয় নিগেটিভ হ'ম তো ছিনিয়ৰ পাৰ্চনক অনুসৰণ কৰিলোঁ তো যিজন নেকি ব্ৰাঞ্চ মেনেজাৰ ছাৰ আছিলে তেওঁ বহুতখিনি মটিভেট কৰিছিলে মোক তো মহেশ বৰা ছাৰ আছিলে তো তেখেতে প্ৰত্যেক দিনাই কৈছিলে যিহেতু এজন মেনেজাৰ হ'বৰ কাৰণে বহুতখিনি তিতা পিহা গোটেইখিনি কি কৰিব লাগিব পাব লাগিব তো তেতিয়াহে এখন ডিষ্ট্ৰিক্টত ভাল ধৰণে কি কৰিব পাৰিবা অফিচ চলাব পাৰিবা তো সেইখিনি তুমিতো পিছততো নোপোৱা এই সময়খিনিতে কি কৰিব লাগিব তুমি ট্ৰেইনিঙৰ জৰিয়তে ল'ব লাগিব সিয়ে ফিল্ড প্ৰেক্টিকেল কৰি যিটো নেকি আউট নলেজটো ল'ব লাগিব যিটো নেকি আমাৰ থিয়ৰিৰ যিটো নেকি নলেজ সেইটোতো অফিচতে পাবা কিন্তু আউট নলেজটোতো নোপোৱা সিয়ে ফিল্ডত যাবই লাগিব যদি ফিল্ডৰ কামটো কৰিব নোৱাৰা তেতিয়াহ'লে তুমি মেনেজাৰ হ'ব নোৱাৰিবা তো ঠিক তেনেকৈ বুজাই দিলে আকৌ ক'লে যিহেতু চোৱা মেনেজমেণ্ট চেক্টৰে তাত যেতিয়া নেকি তুমি কাম কৰিছা যেতিয়া ফিল্ডত যাবা বা সম্পূৰ্ণৰূপে কি ডিচিপ্লিনত যাবলগীয়া হয় মেনেজমেণ্ট এটা নিজেই মেনেজমেণ্টত থাকি যাবলগীয়া হয় সদায় সেই অভ্যাসটো যেতিয়া নেকি হৈ যাব সকলোৰ পৰা কি হয় যে এটা ৰেচপেক্ট পোৱা যায় বা চাল চলন বা কথা বতৰা এইবোৰ ক'ত পোৱা যায় সকলোখিনি ফিল্ডত গৈ আউট নলেজৰ জৰিয়তে পোৱা যায় কোনজন মানুহৰ কেনেকুৱা ব্যৱহাৰ বা কেনেকুৱা কথা বতৰা কোনজন মানুহে কি ক'ব বিচাৰিছে সকলোখিনি আউট নলেজৰ জৰিয়তে পোৱা যায় বা আউটত গ'লেহে এইবোৰ নলেজ পোৱা যায় তো তাৰ কাৰণে মই ভাবিছিলোঁ যিহেতু সকলো মানুহৰ লগত যেতিয়া নেকি কথা পাতিলোঁ ভাল বেয়া সকলোখিনি কথা যেতিয়া নেকি মই গম পালোঁ যিমানবোৰ মানুহ লগ পাইছিলোঁ তেতিয়া এনেকুৱা লাগিছিল যে নিগেটিভ থিংকিঙৰ মানুহ লগ পালে পটককৈ মাইণ্ডটো ড্ৰাইভ হৈ গৈছিলে কালিয়ে গুচি যাওঁ তো আকৌ ভাবোঁ যে পজিটিভ মাইণ্ডৰ মানুহ লগ পালে পজিটিভ কথা ক'লে আকৌ পজিটিভ লাগে অঁ হয় কৰি থকাটোৱে ভাল আছে ৰেচপেক্ট আছে এই কামটো তো সেই কথাখিনি ভাবিয়ে মই লাহে লাহে গৈ এদিন দুদিন গৈ ভাল ধৰণে কামটো কৰি গৈ আগবাঢ়ি গৈ আছোঁ বা বৰ্তমানৰ এতিয়াও সেই কামটোৰ লগতে জড়িত হৈ আছোঁ ধন্যবাদ খুব ভাল লাগিলে আপোনাৰ সেই প্ৰশ্নটোৰ যি সুন্দৰ ধৰণে আপুনি উত্তৰটো আমাক দিলে যিমানখিনি ট্ৰেইনাৰ আছে বা যিমানবোৰে ট্ৰেইনিং কৰিবলৈ আহিছে তো বেলেগ কোম্পানীতকৈ এইটো সুকীয়া হয় তো যিটো নেকি অইন কোম্পানীত এইটো সুবিধা নাপায় তো আমাৰ ইয়াত যিটো নেকি সুবিধা আছে লোডিং বোডিং বা ট্ৰেইনিং ফ্ৰী অইন কোম্পানীত যেতিয়া নেকি ট্ৰেইনিং কৰিবলৈ যাওঁ সেই কোম্পানীটোত সম্পূৰ্ণৰূপে ফিক্স ফি বা
টকা পয়সা দি ট্রেনিং করবলিয়া হয় আমার ইয়াত যেটা নাকি টকা পয়সা নিদিয়াক ট্রেনিং কমপ্লিট করে কেরিয়ারটা গড়ি লোক পারে প্লাস এই কোম্পানিত কোনো ধরনের বয়সর সীমা না থাকে সকল বয়সর মানুষই আহি ইয়াত ট্রেনিং করব পারে ট্রেনিং করে নিজের কেরিয়ারটা নিজে লোক পারে সেয়ে ওইন কোম্পানিত যেটা নাকি বয়সর একটা লিমিটেড থাকে আমার ইয়াত কোনো ধরনের বয়সর লিমিট নাই উদাহরণস্বরূপে চাও সরকারি জবত যিকেইজন নাকি হাই ৰেংকৰ ব্যক্তিৰ বাহিৰে যিকেইজন নাকি তলৰ ৰেংকৰ ব্যক্তি হয় তেখেতসকলক সকলোৱে চিনি নাপায় কেইজনমান সীমিত ব্যক্তিহে চিনি পায় যিটো নেকি আমাৰ কোম্পানীত সম্পূৰ্ণৰূপে পৃথক তো আমাৰ ইয়াৰ প্ৰথম অৱস্থাৰ পৰাই যিহেতু তেওঁলোকে ট্ৰেইনাৰ হিচাপে ট্ৰেইনিং কৰে সকলো মানুহেই তেওঁলোকক চিনি পায় লগতে সন্মান ইয়াতে নেম ভেম বা মানি সকলোখিনি ইয়াতে পোৱা হয় যিটো নেকি অন্যতকৈ পৃথক আমাৰ কোম্পানীত বছৰে যিহেতু টুৰ এণ্ড ট্ৰেভেল থাকে লগতে ইয়াৰলি যিহেতু গ্ৰেণ্ড চেমিনাৰ তিনিদিনীয়া কাৰ্যসূচীৰে পতা হয় সেই তিনিদিনত যিহেতু প্ৰত্যেকটা ডিষ্ট্ৰিক্টৰ সকলোবোৰ ল'ৰা বা ট্ৰেইনাৰে বা মেনেজাৰে আহি সকলো এনজয়মেণ্ট সকলোৱে এনজয় কৰে লগতে ডেইলি যিটো নেকি মৰ্ণিং যিটো নেকি য়োগা মেডিটেশ্যন বা পাৰ্চনেল ডেভেলপমেণ্টৰ ওপৰত নীতি শিক্ষা দিয়া হয় তো যিটো নেকি অন্যত পোৱা নাযায় অন্যতকৈ পৃথক তাহলে আপুনি বিভিন্ন সময়ত দেখা পোৱা যায় কি আপুনি ব্যস্তই থাকে কিন্তু এই ব্যস্ততাৰ বাহিৰে আপুনি যেতিয়া আজৰি সময় পায় তেতিয়া আপুনি কি কৰি ভাল পায় যেতিয়া নেকি মই দিনৰ দিনটো যেতিয়া নেকি ব্যস্ততা থাকোঁ তো মই কোনো ধৰণৰ বেলেগ চিন্তা কৰিবলৈ বা সেনেকুৱাকৈ বা নিজে নিজৰ কামত ব্যস্ত হ'বলৈ মই টাইম নাপাওঁ তো যেতিয়া নেকি আজৰি পাওঁ সন্ধিয়া সময় বা ৰাতিৰ সময়ত তেতিয়া আমাৰ ষ্টাফ আছে তো তেওঁলোকৰ লগতে নিজৰ সুখ দুখৰ কথা বা তেওঁলোকৰ সুখ দুখৰ কথা এইবোৰ ডিছকাছ কৰি ভাল পাওঁ হয় তো সেনেকুৱাকৈ মই ব্যস্ততাত থাকি ভাল পাওঁ খুব সুন্দর এটা আপনি মুখনি মরা উত্তর দিলে তাহলে অশেষ ধন্যবাদ আপনার এটা একটা কমন কোয়েশন প্রত্যেক ব্যক্তিকে সোধা হয় জেনারেলি আমি দেখা পাবো যে কি এজন সফল ব্যক্তির আঁৰত এগারী বিশেষ নারীর হাত থাকে তা আপনার সফলতার আঁৰত সেই নারীগুলি কি মোর সফলতার আঁৰত এই বিশেষ নারীগুলি হয়েছে মোর একমাত্র মা যে নাকি সরুর পরে যেহেতু মায়ে মোক সম্পূর্ণরূপে এটা নীতি শিক্ষা দি ডাঙৰ দীঘল কৰিছে প্ৰত্যেকটা মুহূৰ্তত প্ৰত্যেকটো সময়ত যিহেতু উৎসাহ উদ্দীপনা দি মা যিহেতু আগবঢ়াই আনিছে সেয়েহে মই প্ৰত্যেকজন সফলতাৰ ব্যক্তিৰ আৰু যেনেকুৱাকৈ এগৰাকী নাৰী লুকাই থাকে ঠিক তেনেকুৱাকৈ মোৰো এজন যিহেতু নাৰী লুকাই আছে তেওঁ হ'ল একমাত্ৰ মা তো মাৰ কাৰণে আজি মই ইমানখিনি আগবাঢ়িব পাৰিছোঁ প্ৰত্যেকটা মুহূৰ্তত যিহেতু যিকোনো নহওক প্ৰব্লেম পালে বা প্ৰত্যেকটা সমস্যাত কৃতাৰ্থ হ'লো আপোনাৰ উত্তৰটো পাই কিয়নো আজিৰ সময়ত আমি সমাজত দেখা পাওঁ যে কি পুত্ৰই মাক দেউতাকক বৃদ্ধাশ্ৰমত ৰাখিছে মাক দেউতাকৰ আলৈ ঠানি কৰিছে তেনে ক্ষেত্ৰত আপুনি এনেকুৱা এজন সন্তান যে কি নিজৰ পিতৃ মাতৃক ইমান শ্ৰদ্ধা কৰে মাৰ নাম আপুনি আজি আজি বিশেষ এটা অনুষ্ঠানত আপুনি খবৰৰূপে লৈছে তো তেখেতৰ আশীৰ্বাদ আপোনাৰ ওচৰত আছে তাৰ কাৰণে আজি আপুনি এজন সফল ব্যক্তি ধন্যবাদ আগবঢ়াই নিব পাৰো তো যিহেতু এই কোম্পানীটোক যিমানেই আগবঢ়াই নিব পাৰিম ঠিক তেনেকৈ ময়ো আগবাঢ়িব পাৰিম তো এতিয়ালৈকে মোৰ নিজৰ ব্যক্তিগত পৰিকল্পনাৰ বিষয়ে ভবা নাই প্ৰথম যিহেতু এই কোম্পানীৰ লগত জড়িত সেয়েহে এই কোম্পানীখনক প্ৰথম আমি আগবঢ়াই নিয়াৰ কাৰণে মই ভৱিষ্যতে লাগি আছোঁ তো ভৱিষ্যত যিটো নেকি মোৰ ব্যক্তিগত পৰিকল্পনা তো সেই পৰিকল্পনাৰ চিন্তা তেতিয়া কৰিম হয় ধন্যবাদ কিয়নো আমি এতিয়া বৰ্তমান জানো সকলোৱে জানে যে আপুনি এজন সফল ব্যক্তি আপুনি এজন ছিনিয়ৰ ব্ৰাঞ্চ মেনেজাৰ যি কি আপোনাৰ প্ৰথম সফলতা আপুনি আশা কৰি আহিছিলে সেই সৌসিদিনা তো সেই আপুনি সফল হৈছে সফল এজন ব্যক্তি বুলি আমি ক'ব পাৰোঁ ভৱিষ্যত আমাৰ এজন প্ৰত্যেকজন ব্যক্তিৰে একো একোটা আশা আকাংক্ষা থাকে আমি যিহেতু সামাজিক বান্ধোনৰ মাজত আবদ্ধ থাকোঁ তো আপোনাৰ মান ধৰি লওক আপুনি এতিয়া এজন সফল পৰিপক্ক ব্যক্তি ভৱিষ্যতৰ আপোনাৰ সংসাৰখনৰ বাবে আপুনি চিন্তা কৰিছেনে হয় তো যিহেতু কৰ্মটো আগত সেয়েহে প্ৰথম অৱস্থাত যিহেতু কৰ্ম
কৰ্মৰ এটা জড়িত হৈ আছো সেয়েহে কৰ্মক প্ৰথম গুৰুত্ব দিব লাগিব তো তাৰ পাছত নিজৰ ভৱিষ্যত বা পৰিকল্পনা বা ভৱিষ্যত যেতিয়া নেকি সংসাৰৰ কথা তো যিহেতু বয়স সকলোৱে যোৱা নাই সেয়েহে ভাবিছোঁ এক দুই বছৰৰ পিছত মোৰ নিজৰ যেতিয়া নেকি বা সংসাৰৰ কথা ভাবিম তো এতিয়ালৈকে বৰ্তমান ভবা নাই ধন্যবাদ আমি আশা কৰিম আপোনাৰ ভৱিষ্যত জীৱন আৰু মংগলময় হওক সুন্দৰ এটা জীৱন আপুনি অতিবাহিত কৰক আশা কৰিম তাৰপৰি আমি জানো যে কম দিনৰ ভিতৰতে কেইবাজনো ব্যক্তিক প্ৰমোশ্যন দিবলগীয়া হৈ আছে এডভান্স এচিষ্টেণ্ট ব্ৰাঞ্চ মেনেজাৰ পদত তেওঁলোক আছে লগতে কৰ্মৰত যিসকল ব্যক্তি আছে চি এছ এম আইৰ ভিতৰত আপোনাতকৈ তলৰ জুনিয়ৰ তেখেতলোকৰ উদ্দেশ্যে আপুনি কি কৰিব বিচাৰে প্ৰথমতে মই প্ৰমোশ্যন পাবলগীয়া যিসকলজন আমাৰ ট্ৰেইনাৰ আছে তেখেতসকলক মই প্ৰথমতে অভিনন্দন জ্ঞাপন কৰিব বিচাৰিছোঁ তেওঁলোকক মই ক'ব বিচাৰিছোঁ যিহেতু তেওঁলোকে লাষ্ট মমেণ্টত আছে যিহেতু এটা ষ্টেপ পাবৰ কাৰণে বা এটা লক্ষ্যত উপনীত হ'বৰ কাৰণে যিহেতু এজন এজ এ মেনেজাৰ হিচাপে তো তেওঁলোকে ভাল ধৰণে যিহেতু এটা প্ৰশিক্ষণ লৈ এটা লাষ্ট মমেণ্টত আহি পাইছে তো মেনেজাৰ হৈ তেওঁলোকে ভাল ধৰণে তেওঁলোকৰ কামবোৰ চলাই যাওক বা ভাল ধৰণে পৰিচালনা কৰক তাকে মই বিচাৰিছোঁ লগতে মই উঠি অহা যিবোৰ নেকি ট্ৰেইনাৰ বা ফিল্ড এক্সিকিউটিভ লিডাৰ ট্ৰেইনিং মেনেজাৰ সিহঁতক মই ক'ব বিচাৰিছোঁ যিহেতু বৰ্তমান 16 অৰ্থাৎ 16জন যিহেতু আমাৰ ট্ৰেইনাৰে বৰ্তমান নৱেম্বৰৰ 8 তাৰিখে প্ৰমোশ্যন পাব তেওঁলোকক অনুসৰণ কৰি তেওঁলোকে যাতে ভাল ধৰণে প্ৰশিক্ষণটো লওক আৰু তেওঁলোকে যেনেকুৱাকৈ কামবোৰ কৰি আহিছে তেওঁলোকেও ঠিক তেনেকুৱাকৈ বা নেক্সট বেষ্টত যিহেতু এটা এটা বেষ্ট অনুযায়ী প্ৰমোশ্যন পাব সেয়ে তেওঁলোকে ভাল ধৰণে প্ৰশিক্ষণটো লওক তেওঁলোকে কেৰিয়াৰটো সম্পূৰ্ণৰূপে গঢ়ি তোলক ধন্যবাদ মহাশয় আপুনি এজন খুবেই ব্যস্ত ব্যক্তি আমি দেখা পাই থাকোঁ যে আপুনি অহৰ্নিশে অফিচৰ কামত মানে এডমিনিষ্ট্ৰেশ্যন ডিপাৰ্টমেণ্ট সম্পূৰ্ণৰূপে আপুনি চম্ভালি আছে বা ইফালে সিফালে প্ৰত্যেকটো মুহূৰ্তত আপুনি সংগ দি থাকে আপুনি খুবেই ব্যস্ত ইমান ব্যস্ততাৰ মাজতো আপোনাৰ বহুমূলীয়া সময়কণ আমাৰ লগত অতিবাহিত কৰাৰ কাৰণে আৰু লগতে আপোনাৰ যি ক্ষুদ্ৰ ক্ষুদ্ৰ আমি কুৱেশ্যন আপোনাক সুধিলোঁ তাৰ সম্পূৰ্ণৰূপে আপুনি উত্তৰখিনি আমাক অৱগত কৰালে মই ভাবোঁ উঠি অহা প্ৰজন্ম বহুত উপকৃত হ'ব আপোনালৈ ধন্যবাদ থাকিল উত্তৰ কামনা কৰিছোঁ ধন্যবাদ